অজিত কুমাৰ ভূঞাক মন কৰক। ৰাজ্যসভাৰ সাংসদ হিচাপে মনোনয়ন পত্ৰ দাখিল কৰাৰ সময়ত অজিত ভূঞাক দেখা গৈছিল এইদৰে। অজিত ভূঞাৰ দুই কাষে আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু বদৰুদ্দিন আজমল। দুয়োৰে হাতত ধৰি মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আগবাঢ়ি আহিছিল অজিত ভূঞা। এক কথাত ক'বলৈ গ'লে কংগ্ৰেছ আৰু AIDFৰ সহযোগত ৰাজ্যসভাৰ সাংসদ হ'বলৈ সক্ষম হ'ল অজিত কুমাৰ ভূঞা। আচলতে কংগ্ৰেছৰ পৰিৱৰ্তে নিৰপেক্ষ ব্যক্তিক ৰাজ্যসভালৈ পঠিওৱাটো বিচাৰিছিল AIDFয়ে, আৰু AIDFৰ পচন্দ আছিল অজিত ভূঞা। এতিয়া অজিত ভূঞাৰ AIDFৰ সৈতে সংঘাত হৈছে। অজিত ভূঞাই AIDF সংকটত কি কয় মন দিশো। অখিল গগৈ কৈছে যে সাম্প্ৰদায়িক, সেইটোতো একমত, কিন্তু এইটোৰ লগতে ক'ব লাগিব যে বৰ্তমান AIDF হৈছে BJPৰ এজেণ্ট আৰু মুখ্যমন্ত্ৰীৰ জেপত সোমাই থকা এটা ৰাজনৈতিক দল। শুকুৰবাৰে গুৱাহাটীৰ এখন হোটেলত অনুষ্ঠিত হৈছিল ভূপেন বৰাৰ উদ্যোগত এক বিশেষ বৈঠক। এই বৈঠকত সাংগঠনিক ভেটি নথকা কেইবাটাও দলৰ সৈতে মিত্ৰতা কৰাৰ কথা ঘোষণা কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। এই বৈঠকলৈ আমন্ত্ৰণ জনোৱা হোৱা নাছিল AIDF, কিয়নো আটাইকেইটা দলেই বিচাৰে AIDF আঁতৰি থকাটো। আমি এতিয়ালৈকে বাদ দিয়া এটাই শক্তি আছে, এটাই দল আছে, সেইটো হ'ল AIDF। আপোনালোকে সকলোৱে জানে যে AIDF এটা সাম্প্ৰদায়িক দল। BJP যেনেকৈ এটা সাম্প্ৰদায়িক দল, AIDFও এটা সাম্প্ৰদায়িক দল। গতিকে সেই দলটোৰ লগত আমি ঐক্যবদ্ধভাৱে কাম নকৰোঁ, এইটো আমাৰ নীতিগত স্থিতি। তাৰ বাহিৰে বাকী দলকেইটা সম্পৰ্কে একদম খুব সুন্দৰকৈ ভূপেন বৰা ডাঙৰীয়া আপোনালোকক ক'লে। প্ৰশ্ন হৈছে AIDFক কংগ্ৰেছ তথা আন দলবোৰে বাদ দিব বিচাৰিছে কিয়? ভূপেন বৰাৰ শিবিৰৰ সকলোৰে লক্ষ্য মুছলমানৰ ভোট, সকলোকে লাগে মুছলমানৰ ভোট। মুছলমানৰ ভোট লোৱা AIDFৰ বিৰুদ্ধে সকলো থিয় হৈছে একেলগে। ভূপেন বৰাৰ বৈঠকলৈ আমন্ত্ৰণ জনোৱা নহ'ল আপ আৰু তৃণমূল কংগ্ৰেছক। আপ আৰু তৃণমূল কংগ্ৰেছো ব্যস্ত হৈ পৰিছে মুছলমানৰ ভোটক লৈ। অপ্ৰিয় হ'লেও সত্য, সংখ্যালঘু অধ্যুষিত অঞ্চলত আপৰ যোগদান প্ৰক্ৰিয়া পূৰ্ণগতিত চলি আছে। ৰিপুণ বৰাকো ঘনে ঘনে দেখা যায় সংখ্যালঘু অধ্যুষিত অঞ্চলতে। উজনি অসমৰ পৰিৱৰ্তে নামনি অসমত অধিক সময় ব্যস্ত থাকে ৰিপুণ বৰা, উদ্দেশ্য মুছলমানৰ ভোট। কিন্তু প্ৰশ্ন হ'ল এই বৈঠকলৈ আপ আৰু তৃণমূল কংগ্ৰেছ নাহিল কিয়? আপ আৰু তৃণমূলৰ ক্ষেত্ৰত অসম প্ৰদেশ কংগ্ৰেছ কমিটি, এইটো ব্যক্তিগত কোনো সিদ্ধান্ত নহয়, আপোনালোকে জানে যে সেই দুয়োটাই হৈছে ৰাষ্ট্ৰীয় দল। ৰাষ্ট্ৰীয় দলৰ দুগৰাকী সভাপতি আছে আৰু আমিও এটা ৰাষ্ট্ৰীয় দল। আজি NCP ইয়াত আহিছে, CPI, CPM, CPIML আহিছে, বা আমাৰ আঞ্চলিক দলসমূহ আহিছে। আমাৰ এটা সহমতত আমি দীঘল যোৱা সময়ছোৱাত কাম কৰি আছোঁ। ত্ৰিপুৰাত আমি কৰিছোঁ, মাজুলীত আমি একেলগে কাম কৰিছোঁ, আমি যোৱা বিধানসভা ইলেকশ্যনত কাম কৰিছোঁ। কিন্তু আমাৰ আপ আৰু তৃণমূলৰ লগত এতিয়ালৈকে ৰাষ্ট্ৰীয় পৰ্যায়ত আলোচনাটো আৰম্ভ হোৱা নাই। ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা আমি এটা পজিটিভ বাৰ্তা পোৱাৰ লগে লগে আমি আমাৰ ইয়াত সম্পৰ্কও আমি পুনৰ স্থাপন কৰিম। হঠাৎ অজিত ভূঞাৰ বিৰুদ্ধে সৰৱ AIUDF। অজিত ভূঞাই সাংসদ পুঁজিৰ ধনৰ দুৰ্নীতি কৰিছে। অজিত ভূঞাৰ পৰা স্পষ্টীকৰণ বিচাৰিলে AIUDFয়ে। অজিত ভূঞা ডাঙৰীয়া, কি MPLAD-ৰ ফাণ্ড ক'ত কি খৰচা কৰিছে এইটো ৰাইজে বিচাৰে। আৰু UDFৰ 14 বিধায়কে আপোনাক ভোট দিছে, আপুনি UDFৰ কাৰণে মেইনলি UDFএ বলিষ্ঠ ভূমিকা লৈছিল কাৰণে আপুনি ৰাজ্যসভাৰ সাংসদ হৈছে। সাংসদ মহোদয়, আপোনাক মই আহ্বান কৰি আছোঁ, ৰাজহুৱা কৰক, আপোনাৰ ফাদিল কৰক, আপুনি ক'ত কি কাম কৰিছে যোৱা 3 বছৰত। AIDFক বাদ দি কংগ্ৰেছে আৰম্ভ কৰিব মিত্ৰজোট, ইয়াৰ ফলত AIDF ক্ষতিগ্ৰস্ত নহ'বনে? আৰু বাকী 10টা নাম কওক, এই 10টা টীমে মিলি এই লুৰিণজ্যোতি ডাঙৰীয়া, অখিল গগৈ ডাঙৰীয়া, কংগ্ৰেছ আৰু এই গোটেইকেইটা CPM, CPIML, য'ত কোনো পাৰ্টীৰ প্ৰেচিডেণ্ট আছে বুলি ৰাইজে গম নাপায়, তেনেকুৱা 10টা টীমে মিলি বাই ইলেকশ্যন 4খন খেলিছিল। তাত 2টা কংগ্ৰেছৰ ছিটিং MLA আছিল, সুশান্ত বুঢ়াগোহাঁই আৰু ৰূপজ্যোতি কৰ্মী। সেই 4খনৰ মাজত এই টীমটোৱে দিনে নিকা অখিল গগৈ ডাঙৰীয়া, লুৰিণজ্যোতি আৰু ভূপেন বৰা ডাঙৰীয়া একগোট হৈ দিনে নিকা কেম্পেইনিং কৰিছিল। তাতে ছিকিউৰিটি ফৰফিটেড হৈছে 2টাত, আৰু 2টা বেয়াকৈ হাৰিছে, 4টা হাৰিছে। সেই ট্ৰেণ্ড, সেই ফৰ্মুলাতেই আগুৱাই যাব আৰু অহা এই পাৰ্লিয়ামেণ্ট ইলেকশ্যনত 14খনৰ ভিতৰত 7খনত ছিকিউৰিটি ফৰফিটেড হ'ব আৰু 7খনত বেয়াকৈ হাৰিব। এটা চিট যদি 5-6টা পাৰ্টীৰ, আপোনালোকে যদি কোনোবা এজন সাংবাদিকে একেৰাহে 10টা পাৰ্টী প্ৰেচিডেণ্টৰ নাম ক'ব পাৰে যে এই পাৰ্টীৰ প্ৰেচিডেণ্টে মোক এইবাৰ একেৰাহে, মই সাংবাদিক আপোনালোকক কৈ আছোঁ, বাদ দিয়ক জেনেৰেল পাব্লিক,
আপনাদের তো পলিটিক্যাল কভারেজ করে থাকে, কোনবা ছটা পার্টির প্রেসিডেন্টের নাম মোক কব যদি পারে মই মানি লম সব আপনাদের। লুরিং জ্যোতির বিরুদ্ধে সরব AIDF ত্রিপুরা নির্বাচনত বিজেপি সহায় করেছিল লুরিরে কথা, তেওঁলোকে কি ইঙ্গিত আর কি ইঙ্গিত না জানো, মই লুরিং জ্যোতি ডাঙরিয়া ও সিদিনা ত্রিপুরাত গই বিজেপির এলায়েন্স পার্টনার প্রদ্যুতর হয়ে ক্যাম্পেইন করে আইছে, সরকার বনাত বিজেপির সহায় করে থাকি আইছে, ইয়াত আহি আকো বিজেপির বিরুদ্ধে রাইজ রাইজ ইমান বুড়বক নেকি কোকসুন। এইখানে সময়তেই এই সমগ্র বিষয়টুক লই AIDF কিয় মাত মাতিছে বলে প্রশ্ন করেছে কংগ্রেসে। কোনোবা কথাটা হয়েছে কি কংগ্রেসের চিন্তা সিহঁতে করব না লাগে, কারণ সদায় আমি দেখা পাও সিহঁতে সিহঁতর দল অর্থাৎ UDFটো কেনেকে আগবাড়াই লৈ যাব লাগে এইবোরও নকয় যে কংগ্রেসের কি হব আর আরে কংগ্রেসের কি হব আপনাদের কেউ চিন্তা করে। আর মেইন কথাটা কি হয়েছে, মেইন কথাটা হয়েছে কালি লিলিত মিটিংখন হয়েছে, বহুতখিনি আমার বিজেপি বিরোধী শক্তি আমি এক হয়েছো, এইখানে ইহতে বেয়া পায়। আসলে UDFএ বেয়া পায় বিজেপির এগেইনস্টে যেতিয়া আমি যুঁজু তেতিয়া বেয়া পায় হতে। আর ভূপেন বৰাৰ মিত্রজোট সংক্রান্ত বিজেপির স্থিতি কি, এই মিত্রজোটক বিজেপিয়ে কি বলে ভাবে? পাণ্ডবর পাঁচজন কৌরবর এশজন, এই উত্তরটা আর সেইটোয়ে মোৰ মতে। তেওঁলোকে যিমান হয় হৈ থাকক আমার লগত নোৱাৰে, তেওঁলোকে AIDFৰ বেগত ৰাখি তেওঁলোকে একত্ৰিত হবলৈ বিচাৰিছে। AIDFৰ লগত থাকক নাথাকক আমার কি মতলব, AIDFৰ লগত থাকিলেও আমার মোৰ মতলব নাই, নাথাকিলেও মতলব নাই, আমি জিকিব লাগে, ইলেকশনত জিকিমেই। যোৱা বছৰ আমি দশটাত জিকিছিলোঁ লোকসভাত, এবাৰ বাৰটাত জিকিম। উখিলে জিকিবলৈ সহায় বিচাৰিছে কংগ্ৰেছক, কংগ্ৰেছৰ পাম্পলাকে উখিলক, ইজনে সিজনৰ পাম্প বিচাৰি এই মিত্ৰতা কৰিছে। মন্তব্য পীযুষ হাজৰিকা। তেওঁলোকৰ সমস্যাটো কি হৈছে, অখিল গগৈ ডাঙৰীয়া ভাবে যে আহাবাৰ তেওঁ জিকিব নোৱাৰে যদি কংগ্ৰেছৰ পাম্প নাপায়, কংগ্ৰেছে যদি পাম্প নিদিয়ে তেতিয়া অখিল গগৈ জিকিব নোৱাৰে, আৰু যদি ক'ৰবাত লুৰিণ জ্যোতি গগৈ বা অখিল গগৈয়ে পাম্প নিদিয়ে ভূপেন বৰা জিকিব নোৱাৰে, ঠিক তেনেকৈ ভূপেন বৰাই পাম্প নিদিলে অখিল গগৈ লুৰিণ জ্যোতি গগৈ জিকিব নোৱাৰে, গতিকে এইটো গোটেই ইজনে সিজনৰ পাম্প লৈ কিবাকে ইলেকশ্যন জিকিব পাৰোঁ নেকি তাৰ কাৰণে ৰণকৌশল, ইয়াত তেওঁলোকৰ ব্যৰ্থ ৰণকৌশল আমি সকলোকে জিকিম। ভূপেন বৰাৰ তথাকথিত বিৰোধীৰ এই বৈঠক শুকুৰবাৰে সমাপ্ত হৈ গ'ল, আন নালাগে বৈঠকলৈ হাগ্ৰামা মহিলাৰকো আমন্ত্ৰণ জনোৱা নহ'ল। অস্তিত্বহীন কেইটামান দলৰ সৈতে আলোচনাত মিলিত হৈ মিত্ৰজোঁটৰ কথা ক'লে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ব্যুৰো ৰিপৰ্ট, NB News।